আমাৰ নগাঁৱৰ পৰা ডি চি ছাৰ দুজন গৈছে, গৈ কৈছে যে গৈ যে তেল আছে ফাৰুকৰ তাত, তাত যাবলৈ ফাৰুকৰ মণিপুৰ টোপত, তাত গৈ পেলাই ফাৰুকক মানে যেতিয়া ধৰিলোঁ, ধৰাৰ পিছত গৈ বেলেগ জেগাত থৈ দিছে, দহ বেল ফুল দহটা ড্ৰাম আছে আৰু খোলা সৰু ড্ৰাম আছে চাৰি পাঁচটা, গোটেইখিনি আমি লৈ হেৰি ধৰি চিজ কৰি লৈ ডি এছ পি ছাৰে নগাঁও লৈ থৈ গৈছে। ফাৰুকে বহুত বছৰৰ পৰা এই দুই নম্বৰী টেংকাৰ মাৰি থাকে, কাম কৰি থাকে। ফাৰুকে আগৰ